একাংশ সত্ৰাধিকাৰৰ বিৰুদ্ধে মাজুলী বিধায়ক ভুৱন কামৰ বিস্ফোৰণ মিচিং জনগোষ্ঠীৰ লোক হোৱাৰ বাবে কিদৰে একাংশ সত্ৰাধিকাৰে তেওঁলোকক হেয় দৃষ্টিৰে চায় শৈশৱৰ কথা স্মৰণ কৰি বিধায়ক ভুৱন কামে ক'লে আগতে সত্ৰত ৰাস উপভোগ কৰিবলৈ গ'লে মিচিং লোকসকলে এক কিলোমিটাৰ দূৰৈত চেণ্ডেল খুলিব লাগে নিয়ৰত টিটি টিটি কিদৰে দুপৰ নিশালৈ ৰাস চাবলগীয়া হৈছিল সেই কথাও ক'লে শংকৰ সংঘই এই ভেদাভেদ দূৰ কৰিছে বুলি মন্তব্য বিধায়ক ভুৱন কামৰ অন্যহাতে সত্ৰত ভেদাভেদৰ কথা স্বীকাৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ গোস্বামী তেওঁ কয় অতীততে সত্ৰসমূহত অতি কঠোৰ নিয়ম আছিল য'ত গোসাঁইসকলৰ সত্ৰত প্ৰৱেশত নিষেধাজ্ঞা আছিল আনকি ভূপেন হাজৰিকাকো দক্ষিণপাট সত্ৰত প্ৰৱেশ কৰিবলৈ দিয়া নাছিল কিন্তু সময় এতিয়া সলনি হ'ল সত্ৰত এতিয়া জাতিভেদ নাই বুলি মন্তব্য সত্ৰাধিকাৰগৰাকী আছিলে জাতিভেদটো তেতিয়া খুব বেছি আছিলে মোৰ ককাদেউতা যেতিয়া সত্ৰাধিকাৰ আছিল প্ৰয়াত ৰঘুনাথ গোস্বামী প্ৰভু ঈশ্বৰ তেখেতে কিছু তন্ত্ৰমন্ত্ৰ কাম কৰে কি এশ ডেৰশ মিচিং মানুহ আহে বহেই তাৰমানে কাঠৰ এনেকুৱা কিছুমান টুকুৰা আছে দিয়ে আৰু এই টুকুৰাবোৰ তেওঁলোক যোৱাৰ পিছতে পানী ঢালি ধুব লাগে এই পৰম্পৰাটো আমাৰ সত্ৰতো আছিল বা দক্ষিণপাটতো মই দেখিছোঁ কেলে দক্ষিণপাটত স্বয়ং ভূপেন হাজৰিকাকে বহিবলৈ নিদিলে তেওঁ গৈছিলে হৰেণ হাজৰিকাই বিভিন্নজন এঘাৰজন সুৰেণ দাস আদি কৰি মানুহ গৈছিলে আৰু তেখেতসকলক মানে দক্ষিণপাট সত্ৰত হৰিদেৱ প্ৰভু ঈশ্বৰ আছিলে বহিবলৈ নিদিলে আৰু যাৰ কাৰণে মানে এই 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 শংকৰ সংঘটো যে উৎপত্তি হ'ল তাৰ যিজন প্ৰথম মানে আয়োজক তেখেত মানে দক্ষিণপাটৰ সেৱক আছিলে আৰু দক্ষিণপাটত তেখেতক দুৰ্ব্যৱহাৰ কৰাৰ কাৰণে শৰণ ল'বলৈ আহি তেখেতে বুটমাহ কল লৈ ঘূৰি গুচি গ'ল গৈ তেখেত খ্ৰীষ্ট ধৰ্মত যাম বুলি কৈছিলে যে কেইবাজনো বন্ধুৱে অনুৰোধ কৰাত তেওঁৱেই মানে ইলাৰাম দাস